Rahul Gandhi pra nyai poar akhare Amguri Angkita Dutta protibad. Nilambana uttor bisare protibad haibosha kore Angkita Dutta. Anelwe ka ho homorthokok logot loi Angkita Dutta protibadi karjokhusi rupayan kore Amgurit mur etai dabi je muk nyai lage mur proti onyay kora hoise gotike মই 10 মাহ ধৰি বনবাসত আছিল ইয়া অংকিতা দত্তৰ মন্তব্য দলৰ পৰা ন্যায় বিচাৰিছিল কিন্তু মই দলৰ পৰা ন্যায় নাপালো আৰু সেইবাবে বিগত 10 মাহেও মই কংগ্ৰেছৰ হৈ কাম কৰি আছো মোৰ এটাই দাবী যে মোক ন্যায় লাগে আৰু সেইবাবে ৰাহুল গান্ধীৰ ওচৰত ন্যায় বিচাৰি এনেৰে প্ৰতিবাদত বহিল অংকিতা দত্ত আমগুৰিত অংকিতা দত্তই এনেৰে প্ৰতিবাদ সাব্যস্ত কৰে পোষ্টাৰিং কৰা হৈছিল অংকিতা দত্তৰ এনেৰে Gandhi near David Angkita Dutta Kule, they bigot of Dohma, Mol Bonabahorasu, or more Congress or Hue, Kam Kuriasu, into Dolemu Gonya Kurse, Utike Nior Utor Bisari, Moy, Rahul Gandhi, Kaksapis or Rahul Gandhi Bra, Moy Yar, Utor Bisarisu, Zemukyo and Yak Rahul or Angkita Dutta Kikusil, if one of Amyagohasu. Poster logaise moi to logwa nai rise logaise poster moi gom na pao rise logaise buli hunisu moi ma photo dekhisu aru rise jehetu poster logaise arokhi poster nu kio sabo moi na bhabu arokhi poster saise mane mur eta bhoy asile kali ma gunuk gana ke hunislu mur por akromon kora hobo he babe aru congress kormi e nokore jibila ke বিজেপি কংগ্ৰেছত আছে কিন্তু মুখা ভিতৰ মুখাখন বিজেপিৰ হয় তেখেত লোকে কৰিব পাৰে মোৰ এগেইনষ্টে ইমান দিনে যে কংগ্ৰেছৰ ধৰি কাম কৰি আছো ৰাজপথত প্ৰতিবাদ কৰিছো মাৰ খাইছো কাপুৰ টানিছে হে তেওঁলোকে হে মোৰ মুখ আতৰাব বিচাৰিছে কংগ্ৰেছ কৰ্মী সকলটো ইয়াত বহি আছে অংকিতা দত্তৰ ৰাজনৈতিক হৰচন্দ্ৰ বলি হৈছে আমি ন্যায় দি বুলি কৈছিল আমাৰ লগত থাকিবলৈ কৈছিল কিন্তু আমাৰ কথা নামানি মুখ্যমন্ত্ৰীৰ কথামতে চলিছে অংকিতা মুখ্যমন্ত্ৰীৰ কথামতে থানাত এজাহাৰো দিলে অংকিতা অংকিতাৰ প্ৰতিবাদক লৈ মন্তব্য কৰিলে ভূপেন বৰাই एक बेना आतरा बोलो आतरा हम लोगों सोचा था हिसे অংকিতা দত্তৰ এখন বিশেষ বেনাৰ তেওঁ ৰাজনৈতিক হৰচন্দ্ৰ এটা বলি হৈছে ৰাজনৈতিক হৰজন্ত কৰি তেওঁ ব্যৱহাৰ কৰা হৈছে তেওঁক মই ঘৰলৈ মাতি আনি কৈছিলো যে তুমি মোৰ লগত থাকা মই তোমাক ন্যায় দিম পাছৰ ৰাতিপুৱা মুখ্যমন্ত্ৰীয়ে ক'লে যে তুমি থানাত কেছ দিয়া মই ন্যায় দিম তে আমাৰ ওপৰত বিশ্বাস নাৰাখি মুখ্যমন্ত্ৰী কথামতে থানাত কেছ দিয়াৰ পাছত এটা মেটাৰি সাবজুডিছ The subjudice method of Dolok how to go by Onkita Benar or Chakuribula Arki Diaz Arke. For question upon a crash do take horizontal bully or Shikar is a town. On the doctor Atmak Akad is a town. Haro Razuri horizontal bully who say Onkita Dutta, Ya, Bhupen Bara Monteba, Bhupen Bara courses, and Murkotamate Tokahad and Azio to Yobos and Holet and Onkita Dutta. গতিকে এতিয়া লক্ষণ হ'ব যে অংকিতা দত্তৰ ৰাজনৈতিক ভৱিষ্যত কি হয় যদিওবা আজি দিনটোত অংকিতা দত্তই ৰাহুল গান্ধীক সাক্ষাৎ পালে নে নাপালে কা ক'ব নোৱাৰি যেটো ৰাহুল গান্ধী বৰ্তমান যোৰহাট দিশে যেটো যাত্ৰা আৰম্ভ কৰিছে কিন্তু প্ৰতিবাদ সাব্যস্ত কৰিছিল অংকিতা অংকিতা উল্লেখ কৰিছে যে কোনে পোষ্টাৰ লগাইছে মই নাজানো আমগুৰিত অংকিতা দত্ত এই প্ৰতিবাদী কাৰ্যসূচী কংগ্ৰেছ কৰ্মীৰ সৈতে তেওঁ প্ৰতিবাদ কৰিছে আৰু লগতে অংকিতা দত্তই আন এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে মোক হৰজন্ত্ৰমূলকভাৱে দলৰ পৰা বাহিৰ কৰি দিয়া হৈছে আৰু যি সকল লোকে মুখ উলিয়াইছে তেওঁলোকে বিজেপিৰ মুখা পিন্ধি আছে কিন্তু ভিতৰি তেওঁলোকে বিজেপিৰ হৈ কাম কৰিছে কিন্তু বাহিৰত তেওঁলোকে কংগ্ৰেছ কৰ্মী হৈ আছে গতিকে সেই সকল লোকে মোৰ বিৰুদ্ধে হৰজন্ত্ৰ লিপ্ত হৈছে আৰু মোৰ বিৰুদ্ধে এনে ধৰণৰ তেওঁলোকে কেতবোৰ কথা উল্লেখ কৰিছে বুলি অংকিতা দত্তই উল্লেখ কৰিছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে অংকিতা দত্তৰ সেই পোষ্টাৰক লৈ কংগ্ৰেছ নেতৃত্ব কিবিত হৈ পৰিছিল যে কোনে এনেৰে পোষ্টাৰ লগালে তাক লৈ ভূপেন বৰা আৰু ৰাণা গোস্বামী পোৱাৰ ভাগত এই স্থান পৰিদৰ্শন কৰা কৰিছিল আৰু স্থান ভ্ৰমণ কৰাৰ পিছতে তেওঁলোকে এই পোষ্টাৰ আঁতৰাই দিবলৈ কৈছিল আৰু এই মুহূৰ্তত আমি আন এটা দৃশ্য দেখুৱাই আছো যে বৰ্তমান এয়া ৰাহুল গান্ধীৰ এই ভাৰত জোৰা ন্যায় যাত্ৰা যোৰহাট অভিমুখে অগ্ৰসৰ হৈছে সমান্তৰালভাৱে সোঁফালে আমি দেখুৱাইছো অংকিতা দত্তৰ এই প্ৰতিবাদী কাৰ্যসূচী অংকিতা দত্তই উল্লেখ কৰিছে যে কংগ্ৰেছ কৰ্মীসকল মোৰ সৈতে আছে ৰাইজ মোৰ সৈতে আছে আৰু বাওঁফালে আমি দেখুৱাইছো বৰ্তমান Rahul Gandhi, a Bharat Joro Nyaya Zatrar, Kunpote Hamprasar, Anate, Angkita Dutta Amguri, Etia, Protiberica Jose, Rupan Korea, Setole courses among Nyai Bisarisu. Barojoro Nyai Zatra, Zeto Armho Course, Rahul Gandhi, Gotika, Rahul Gandhi, the idea to Mobisarisu, Dollar Netritopra, Mokurun Honor, Paula Hakorana, Zeto Doh, Madhurimo Bonobak Katiasu, Gotika No, Doh Madhuri, Teo Dollar Hui Kam Korea, Congress or Hui Kam Korea, Second Tarpisotu, Teo He, Mojotapra Bonsito Hoyase, Homator Home Bhupen Bara, Anatakota Courses there. Angkita Dutta Bhupen Barar কথা নুশুনি মুখ্যমন্ত্ৰীৰ কথা শুনিলে আৰু সেইবাবে এনে ধৰণৰ অৱস্থা বৰ্তমান হৈছে মুখ্যমন্ত্ৰীৰ কথা মতে চলাৰ বাবে এই অৱস্থা হৈছে মুখ্যমন্ত্ৰীৰ কথা মতে থানাত এজাহাৰ দিলে অংকিতাই আৰু অংকিতা দত্তৰ পিতৃৰ কথাতে উল্লেখ কৰি কৈছে যে এগৰাকী নিষ্ঠাবান কংগ্ৰেছ নেতা আছিল অংকিতা দত্তই দেউতাকৰ আত্মাক আঘাত দিছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আজি কৰিছে ভূপেন বৰাই Near Dhikar Bisari, yeah, Amguri, Angkita Dutta, Protibad. Eka Congress, Homotoka Logot, Eka Mohila, Homotoka Logot Lui, and at Honor, Eja Amguri, Protibad, Buhiase, Angkita Dutta, after Rahul Gandhi, your Izatra, Punor, Haluating Opera, Aram Hokurse, Zurhatolu. Over Liza Batulusu and Beauty. Bharator Gaurav, Guti Bissote, Yar Honman, Strong Mane, Might and Steel. Originally, Jonasuzazira Homod, Rahul Gandhi, Barojoro, Nyai Zatra, Timithar, Hose, Haluating, Opposite Hotel, Hakon, Hong Kong, Likurse, Zeteo, Zonota, Kaxa, people, besides Hibabe, Zihokol, and Nyai Ponaiba, Nyai Hadbondi, Homaki, Monor, Botrano, Bolotio, Homoloi, Homot, Izatra, Armhokorse, Botaman, Zurhad, Muka, Hose, Rahul Gandhi, A, Barojoro, Nyai Zatra. Our Mutoteo, Zatra Horobot, Yotia, Kobarami, Lafkorim, Yotia, Tami, Lafkorim, Amar, Hibahagar, Hangwadik. Prodip Gogoi আছে মুটাত Prodip আমি আপোনাৰ পৰা জানিব বিচাৰিছো আপুনি বৰ্তমান কোট উপস্থিত আছে আৰু এই যাত্ৰা বৰ্তমান কোট পাইছে গৈ হয় হয় ৰশ্মিতা মই বৰ্তমান উপস্থিত আছো হিবহাগৰ জিলাৰ আমগুৰি চহৰত উপস্থিত আছো আৰু এই আমগুৰি এই চহৰৰ মাজমজিয়ালৈকে বৰ্তমান ৰাহুল গান্ধী আহি আছে হালুৱাটিঙত এখন জনসভাত অংশগ্ৰহণ কৰিছিল আৰু ইতিমধ্যে সেই হালুৱাটিঙৰ জনসভাৰ পৰা ৰাহুল গান্ধী এই আমগুৰিলৈ আহি আছে হালুৱাটিঙৰ পৰা প্ৰায় 10-15 কিলোমিটাৰ বাট আৰু ইতিমধ্যে মই দেখুৱাইছো ইয়া আৰু মাত্ৰ কে সেকেন্ড মানৰ পিছতে হয়তো ৰাহুল গান্ধী ইয়াত আহি উপস্থিত হবহি কে মিনিট মানৰ পিছতে আহি উপস্থিত হবহি ইয়া আৰু আমগুৰি চহৰত তেওঁক আদৰিবলৈ দলীয় কৰ্মীসকলে এই ধৰণে অপেক্ষা কৰিছে মই দেখুৱাইছো হাতে হাতে কংগ্ৰেছৰ পতাকা লৈ এই ধৰণে তেওঁ ৰাহুল গান্ধীক আদৰিবলৈ ইয়াত এই সকল আমগুৰিৰ জনতা ৰৈ আছে মই দেখুৱাইছো এই পৰিৱেশ হিবাহাগৰ জিলা আমগুৰি চহৰৰ আৰু কিছু সময় পিছতে আহি উপস্থিত হ'বহি ৰাহুল গান্ধী ইতিমধ্যে হালুৱাটিঙৰ পৰা তেওঁ জনসভা এৰিছে আৰু তাৰ পিছতে ইয়াত উপস্থিত হ'বহি মই ইয়াৰ স্থানে কি ক'ব নমস্কাৰ ইতিমধ্যে ৰাহুল গান্ধী আহি পাবহি এতিয়া আৰু ইয়াৰ পৰা আমি পদযাত্ৰা কৰি যাম আমি অসমক অসমত ৰাহুল গান্ধী দেৱক আমি আদৰণি জনাইছো আমি তিনচিকাৰ পৰা আহিছো মই তিনচিকাৰ পৰা হয় হয় এখনে উজনিৰ বিভিন্ন ঠাইৰ পৰা আহিছে ৰাহুল গান্ধীক আদৰিবলৈ মই দেখাই আছো আমগুৰি চহৰৰ এই ধৰণে ডিব্ৰুগড় তিনিচুকীয়া গোলাঘাটৰ পৰা আহিছে ৰাহুল গান্ধীক আদৰিবলৈ ইয়াত তেওঁ সাংস্কৃতিক কাৰ্যসূচী ৰাখিছে ইয়াত ৰাহুল গান্ধীয়ে যেহেতু এই পথেৰেই কিছু এই পথত পদযাত্ৰা কৰাৰ সম্ভাৱনা আছে গতিকে ইয়াত এনেধৰণে তেওঁক আদৰিবলৈ ৰৈ আছে এইসকল কংগ্ৰেছ কৰ্মী আৰু সৰ্বসাধাৰণ জনতা মই এয়া আমি দেখুৱাই আছো আৰু ইতিমধ্যে আমি জানিব পাৰিছো ৰশ্মিতা যে ৰাহুল গান্ধী জনসভা এৰি আৰু কেইমিনিটমানৰ ইতিমধ্যে এৰিছে আৰু কেইমিনিটমানৰ পিছতে এই স্থানত উপস্থিত হ'বহি ৰাহুল গান্ধী আৰু পদযাত্ৰা কৰাৰ সম্ভাৱনা আছে। আৰু ইয়াৰ সমান্তৰালকৈ আৰু এটা কথা জনাব বিচাৰিছো, যিহেতু অংকিতা দত্ত ৬ বছৰৰ বাবে নিলম্বিত যাক কৰা হৈছে অংকিতা দত্ত, সেই অংকিতা দত্তই তেওঁক আচলতে কিয় নিলম্বন কৰা হ'ল এনেধৰণৰ প্ৰশ্ন উত্থাপন কৰি তেওঁ ন্যায় অংকিতা দত্তৰ ন্যায় বিচাৰৰ যাত্ৰা বুলি এনেধৰণৰ যিহেতু বেনাৰ আঁৰি দিছিলে আৰু সেই অংকিতা দত্তই আমগুৰি চহৰৰ আন এটা স্থানত বৰ্তমান ধৰ্ণা দি আছে। সেই অংকিতা দত্তই বিচাৰিছে ৰাহুল গান্ধীক সাক্ষাৎ কৰিব, ৰাহুল গান্ধীক তেওঁ সাক্ষাৎ লাভ কৰিব বা ৰাহুল গান্ধী নিজেই এই স্থানত ৰাহুল গান্ধী অহাৰ সময়ত অংকিতা দত্ত এই স্থানলৈ আহিবনে সেয়া বৰ্তমান জানিব পৰা হোৱা নাই, কিন্তু সেই বিষয়টো চৰ্চা লাভ কৰিছে। আৰু ৰাহুল গান্ধী দূৰত আছে, ৰাহুল গান্ধীৰ যদি পদযাত্ৰা ইয়াৰ পৰা হয় গতিকে অংকিতা দত্তৰ সেই যি প্ৰতিবাদী থলী সেয়া কিমান দূৰ বা সেই পথো সাঙুৰি ল'ব নেকি? এই স্থানৰ পৰা ৰাহুল গান্ধী যি স্থানত ৰাহুল গান্ধী উপস্থিত হ'বহি তাৰ পৰা প্ৰায় ৬-৭০০ মিটাৰমানৰ দূৰত আছে অংকিতা দত্ত। গতিকে লক্ষণীয় হ'ব ৰাহুল গান্ধীয়ে আচলতে যিহেতু অৱগত হৈছে যে অংকিতা দত্তই সাক্ষাৎ কৰিব বিচাৰিছে, ৰাহুল গান্ধী নিজেই যাবনে অংকিতা দত্ত ইয়ালৈ আহিব বা বাধা প্ৰদান কৰা হ'ব নেকি, এইকেইটা বৰ্তমান বিষয়ে আচলতে প্ৰশ্ন উত্থাপন হৈছে। কিন্তু ইয়াত যিয়ে নহওক এইসকল কংগ্ৰেছ কৰ্মীয়ে আদৰিবলৈ ৰৈ আছে আৰু অংকিতা দত্তই কি পদক্ষেপ লয় হয়তো বা যাত্ৰাত আহি তেওঁ নিজেই ইয়ালৈ অহাৰ সম্ভাৱনা আছে নেকি সেয়া জানিব পৰা হোৱা নাই। কিন্তু ইয়াত বৰ্তমান পৰিৱেশ দেখুৱাই আছোঁ, ইয়াত ৰাহুল গান্ধীক আদৰিবলৈ এধৰণে কিছু সাংস্কৃতিক কাৰ্যসূচীও ইয়াত আয়োজন কৰিছে। এয়া আমগুৰি চহৰৰ মাজমজিয়াৰ দৃশ্য। মই আৰু বহু সংখ্যক একাংশ দলীয় কৰ্মী আছে, তেওঁলোকৰ পৰাও ভাষ্য ল'বলৈ চেষ্টা কৰিম। দাদা কি ধৰণে চেষ্টা চলাইছে, ক'ৰ পাইছে পাবহি হৈছে হয়। এয়া মই দেখুৱাই আছোঁ, এয়া তেখেতৰ যিখন বাহনত বাছত উঠি আহিছে ৰাহুল গান্ধী, সেই বাছ ইতিমধ্যেই আমগুৰি চহৰত প্ৰৱেশ কৰিছেহি। আমগুৰি চহৰত প্ৰৱেশ কৰিছেহি ৰাহুল গান্ধীয়ে যাত্ৰা কৰি অহা সেই বিশেষ বাছখন বৰ্তমান আমগুৰি চহৰত প্ৰৱেশ কৰিছেহি। এয়া দেখুৱাই আছোঁ ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ আজি প্ৰথমটো দিন শিৱসাগৰ জিলাৰ পৰা আৰম্ভ হৈছে। শিৱসাগৰ হালুৱাটিঙত এখন জনসভাত অংশগ্ৰহণ কৰিছে। এয়া মই দেখুৱাই আছোঁ ৰাহুল গান্ধী আহি উপস্থিত হৈছে আৰু এয়া राहुल गांधी उपस्थित है। भाई साहब क्या कहेंगे आप? बैठे भैया हम लोगों से राहुल गांधी आही उपस्थित होल ही या जनतार सहित हाथ मिलाइसे। या राहुल गांधी जनतार सहित हाथ मिलाइसे। न्यूज 18 दर्शक राहुल गांधी न्याय यात्रा আমগুৰিত প্ৰৱেশ কৰি আমগুৰি চহৰে বৰ্তমান হয়তো মৰিয়নিলৈ বৰ্তমান ৰাওনা হ'ব মৰিয়নিৰ পথত। এয়া আমি পোনপটীয়া সম্প্ৰচাৰ প্ৰতিপৰ সহযোগত আমি দেখুৱাইছোঁ আমগুৰি চহৰৰ মাজেৰে বৰ্তমান ৰাহুল গান্ধীৰ এয়া যি ভাৰত জোৰো ন্যায় যাত্ৰা সেয়া অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে, য'ত ভবা হৈছিল যে এই স্থানতে ৰাহুল গান্ধীয়ে হয়তো পদযাত্ৰা কৰিব বা নামিব, কিন্তু বৰ্তমান সেয়া তেওঁৰ বাহন আগবাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ তেওঁ অগ্ৰসৰ হৈছে চহৰৰ মাজেৰে, হয়তো আগত গৈ তেওঁ জনতা সম্বোধন কৰিব বা অন্য কিছু হয়তো সলনি কৰিব পাৰে তেওঁলোকৰ সেই যাত্ৰা বা কাৰ্যসূচী। কিন্তু এই মুহূৰ্তৰ এই আমগুৰিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ, য'ত ৰাহুল গান্ধীৰ পদযাত্ৰা বা ন্যায় যাত্ৰা আৰম্ভ হৈছে আৰু বৰ্তমান শিৱসাগৰৰ আমগুৰিৰ পৰা অগ্ৰসৰ হৈছে এই ন্যায় যাত্ৰা। আৰু ইয়াৰ লগত সমস্যা বাতৰি পাই বিদায় লোৱাৰ নমস্কাৰ। ভাৰতৰ গৌৰব গোটেই বিশ্বতেই ইয়াৰ সম্মান। স্ট্ৰং মানে মাইথ অ্যান্ড স্টিল।